Hello everyone, swagatam janaiso sokolke punorbar mor channel o onno eta vlog loi tia jabole loisu sangita heta ghorole sokole sini pai sangita cooking with sangita hedina ahisile aru eta video vlog apnalokor logot share korisilu aji sangita bhai kor munnar birthday aru amak matisile birthday le aru etia deri hoise jua pas bela jehetu school bo khulile majoni school pa hao deri hol etia jabole loisu birthday le boli bhabilu apnalokor logoto video to share koru aru tat goi ki ki hoy apnalok sompurno video to dekhai thakim video to sai thakibo akara kichu bhal pabo tete hole bolok sangita ghor go birthday khaya honge aru eya ahi ami pai golu hi sangita ghor etia bitor le jam aru bitor ahi ya dekhisu cake ready etia munnai cake katibo kibor last kore mukhon bhalore dekhua nai aru video tu এয়া এটা কেক খাব আৰু এটো সংগীতাই নিজে বনাইছে আৰু কেকৰ টাই এটা লাইভ ভিডিঅ' আপোনালোকৰ লগত টাই নিজৰ চেনেলত কুকিং উইথ সংগীতাৰ চেনেলত শেয়াৰ কৰিছিলে খাব পাৰিব আৰু দেখিছেনে ইমান ধুনিয়া হৈছে কেকটো আৰু খাবলে কেনেকুৱা হ'ব কৈ আছো চাই থাকিব ভিডিঅ'টো আৰু এয়া মামিখে লগ পালো বাকি সকল আহিছিলে গোল আৰু আমা হা অলপ দেৰিয়ে হল আৰু এয়া মামা মামাৰ লগত মামিৰ লগত চিনাকি হৈ কথা বতৰা পাতি আছো লগতে ভাবিলো আপোনালোকক অকণমান দেখাই দিও কেজিটো Oh, Mrs. Kahigore. Oh, that's her. Oh, he got a song. Get a man, he will go as No, in a hurry, you can't select it up. Oh, Can I get a stinging cake too? আৰু এয়া খুব ধুনিয়া টেস্টি হৈছিলে কেকটো খাবলে এয়া ঘৰত বনোৱা ইডলি এয়া খাই ললো খাই লৈ এতিয়া অলপ বহিছো আৰু এতিয়া আহি ডাইৰেক্ট খানাতে বহি দিলো আৰু আৰু এয়া হৈছে পোলাও মাংস সংগীতাই নিজে বনোৱা লগতে চিলি পনীৰ আৰু দালি আচাৰ এনেকে বহুতখিনি কিবা কিবি তাই নিজে বনাইছে আৰু খুব ধুনিয়া হৈছিলে টেস্টি লগতে ভাবিলো ভিডিওটো অকণমানকে বনাও আৰু এতিয়া সংগীতা লগো আহি পালোহি তাৰপিছত বাৰ্থডে খাই মেলি আজৰি হ'লো বাৰ্থডে সংগীতা সব খানা নিজে বনাইছে খুব ধুনীয়া হৈছে টেষ্টি হৈছে অকণমান অকণমান ভিডিঅ' কৰিছোঁ ইয়াৰ লগতে সংযোগ কৰি দিম আৰু এতিয়া সংগীতাৰ মা খুৰীয়েও বনাইছে খুব ধুনীয়া ধুনীয়া শলা কুৰ্চাৰ শৰাই ঢকা টেবুল ঢকা ভাবিলোঁ অকণমান আপোনালোকক দেখাওঁ বনাই থাকে এতিয়া শলা কুৰ্চাৰ দি বনোৱা শৰাই ঢকা টেবুল ঢকা ডিজাইনসমূহ আপোনালোকৰ লগত দেখাওঁ আৰু ভাল পালে আপোনালোকে অৰ্ডাৰো দিব পাৰিব যদি ওচৰৰ হয় এইখন চক টেবুল ঢকা এইটো কালাৰ এখন ৰাউণ্ড ডিজাইনৰ আৰু এনেকুৱা এখন এইটো বেলেগ কালাৰৰ একে হয় এইটো চক এইটো এখন একে কালাৰকেইটা বেলেগ তাৰপিছত এখন বনাইছে এখন আৰু এখন এখন আৰু এখন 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 ইয়াত এইটো লগাবলৈ আছে ফিনিচিংটো দিয়া হোৱা নাই আৰু এখনো বনাই আছে যদি ওচৰৰে হয় কোনোবা কম দামতে অৰ্ডাৰ দিব পাৰিব সংগীতাৰ লগত কণ্টেক্ট কৰিলে হ'ল
এইয়া চক এখন বনাই আছে আধা হলে আৰু অলপ আছে এইকেইটা খাবা কেনেকুৱা লাগিছে খুব ধুনীয়া লাগিছে ইউনিক হয় ডিজাইনটো এইয়া পাতৰ পৰা ফুট এনেকৈ দি দিছে আৰু এইফালে সংগীতা পুৰা বিজি হৈ আছে আৰু বাৰ্থডে খাই বৈ আজৰি হ'লোঁ এতিয়া সংগীতা ঘৰৰ পৰা ওলাবলৈ লৈছোঁ এয়া তাই আহি আছে আৰু এতিয়া সংগীতাহঁতৰ ঘৰৰ পৰা যাবলৈ লৈছোঁ আৰু এয়া ভাল লাগিলে ধুনীয়াকৈ বনাই খুৱাই মেলি খোৱালে সংগীতাই আমি আহিলোঁ ওলাই অকণমান ভাল লাগিলে আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ কেনেকুৱা পালে জনাব কিবা ক'বাৰ কাৰণে মানে বহুত জলদি আহিলে আকৌ গুচিয়ে গ'লগৈ একো ভালকৈ হেৰি কৰিবই নোৱাৰিলোঁ বনাই মেলি থাকিবলগীয়া হ'ল ভাল লাগিলে আকৌ আহিব আকৌ আহিয়ে থাকোঁ লগ পায়ে থাকোঁ তেতিয়াহ'লে বাই বাই অঁ বাই বাই বাই